guys, welcome to Education for You and welcome to another class. Aro aji class tut ami discuss korim general mathematics or jitu ami start korisilo number series or part 2. Okay, number series or ami onko koribole loisilo aro prothom class tu jodi miss korise tetahole apnaloke sabo paribo agriculture exam or kane ami special classes diyesu aro ibur okol agricultural na hoy bibhinna porikha jot maths or dorkar hoy tate apuni sabo paribo okol bela porikhate kamot ahibo number series or ami part 1 korisu part 1 at ami perfect square series korisu okay perfect square bilak keneke ami solve koribo paru heitu ami khub sundorbhabe alochona korisu jodi apnaloke telote suwa nai check kori lobo description box at link to moi di dim aru aji ami second part to goim he ase perfect क्यूब सीरीज ओके आगते आमी स्क्वायर करिसिलु वर्ग एटा आमी क्यूब करिम ओके घनफल ओतिके परफेक्ट क्यूब सीरीजर अंक जेतिया दिबो आपुनी केनेके सॉल्व करिबो इजीली हेतु आमी याते साबो चेष्टा करिम याते आपुना क्वेश्चन दिया आसे एटा एटु प्रश्नतु तो याते मिसिंग नंबर आसे माने याते ए नंबर टु नाय एटु लियाबो लागे बाकी केटा दिया आसे ঠিক আছে তো এনেকুৱা সিরিজ যেতিয়া থাকিব তেতিয়া আপুনি ফার্স্ট নাম্বারটো সদায় প্রথম নাম্বারটো সাব প্রথম নাম্বারটো আপুনি স্কোয়ার আপুনি ইয়াৰে কেনেকে উলিয়াব পারফেক্ট জেনেকে আমি পারফেক্ট স্কোয়ারৰ কাৰণে মই এটা নিয়ম আপোনালোক শিকাইছিল জোৰ পাতি পাতি কৰিব লাগে পারফেক্ট কিউবৰ কাৰণে এনেকুৱা কোনো মানে বিশেষ নিয়ম নাই এটো আপুনি উলিয়াব পাৰে এটো সূত্ৰীকৰণ পদ্ধতিৰে আমি যেটো সূত্ৰীকৰণ পদ্ধতিৰে লখাগু বহাউ উলিয়া সেই পদ্ধতিৰে আপুনি উলিয়াব পাৰিব তে প্ৰথম নম্বৰটো লব লৈ পেলাই এটো উলিয়াব চেষ্টা কৰিব আৰু এটো আমি আপুনি যদি 1 ৰ পৰা 9 লৈকে যদি আপোনাৰ মনত থাকে গুটেখিনি তেতিয়া হলে তো আপুনি ইজিলি উলিয়াব পাৰিব যেনে আপোনাৰ 1 কিউব তো গমে পাইছে 1 2 কিউব হলে কি হ'ব 8 তাৰ পিছত 3 কিউব হলে 27 ओके तार पिसत की आसिले 4 क्यूब होले 64 हाय एतु मन राखिबो 5 क्यूब 125 तार पिसत अपनार 6 क्यूब होले 216 हाय 7 क्यूब 7 क्यूब होले किमान होबो 7 क्यूब होले अपनार 343 ओके 343 खिनि मुखस्थ करিব লাগিব 8 কিউব আপোনাৰ 512 9 কিউব হলে 729 এখিনি যদি মনত থাকে আপোনাৰ মুখস্থ যদি থাকে তেতিয়া হলে আপুনি কিছমান আমি ইজিলি সলভ কৰিব পাৰো ওকে সো 1 কিউব মানে 1 2 কিউব মানে 8 3 কিউব মানে 27 4 কিউব মানে 64 4 5 কিউব 125 6 কিউব 216 7 কিউব 343 8 কিউব 512 9 কিউব 729 এখিনি মনত ৰাখি থব আপুনি ট্রাই কৰিব লিখি পেলাই তো এখিনি যদি মনত থাকে যে ইজিলি আমি কৰিব তে গমে পালো যে 729 মানে কিমান 9 কিউব তো এইটো আপোনাৰ প্ৰথম যেটো দিয়া আছে 729 এইটো মানে কি হয় 9 কিউব 9 তিনিটা পূৰণ কৰিলে আমি 729 পাওঁ নেক্সট টু আৰু এই ঘনফলৰ যিবিলাক মানে অংক থাকিব সেইবিলাক এটা মানে পেটাৰ্ণ এটা থাকে যেনে ধৰক আপুনি 9 আছে নেক্সট যিটো আছে সেইটো 19 কিউব হ'ব পাৰে তাৰপিছত 29 কিউব হ'ব পাৰে তো এনেকুৱা এটা পেটাৰ্ণ ফলো কৰে ঠিক আছে 9 লাষ্টত 9 থকা গতিকে সেইটো আমি চাব লাগিব নম্বৰটো লৈ পেলাই যে হয়নে নহয় একজেক্টলি সেইটো এনেকুৱা ধৰণৰ পেটাৰ্ণত পেলাই মিলাই চালে ইজিলি ওলাই যাব তো এইটো যদি 9 কিউব হয় এইটো আমি যদি এইটো আপোনাৰ 19 কিউব হয় বুলি আপুনি ধৰি ল'ব পাৰে 19 কিউব হয় বুলি ধৰি লৈ পেলাই আপুনি কৰকচোন এইটো 19 তিনিটা পূৰণ কৰক কিমান হ'ব 9 9 গুণ কিমান 81 ৰ 1 থাকিব ইয়াতে 8 হ'ব 9 গুণ 9 আপোনাৰ হেয়া হ'ব 17 হ'ব ইয়াতে 9 গুণ 9 1 1 গুণ 1 1 9 10 11 12 13 14 15 16 6 1 হাতে যাব 361 হ'ব আকৌ এটা 19 পূৰণ দিয়া গলে 9 গুণ 9 6 9 যা 54 4 হ'ব ইয়াতে 5 9 গুণ 27 28 29 30 31 32 তাৰ পিছত 1 গুণ 1 6 গুণ 6 3 গুণ 3 9 4 1 5 6 7 8 3 6 সো 6 8 5 9 এটো আমি পাই গলো তো এই প্যাটার্নটো ইজিলি ফলো কৰিছে এইটো 9 কিউব পাইছো দ্যাট মিন্স এটো 19 কিউব আৰু এটো একদম এক্সাক্ট 8 কোয়াট প্যাটার্নে ফলো হ'ব এইটো আপোনাৰ 19 ৰ পিছত কি আহিব 29 কিউব হ'ব গতিকে তাৰ মানে এই যেটো আছে নেক্সট নাম্বাৰটো
আপোনাৰ 39 কিউব হ'ব তে বেলেগ একো কৰিব নালাগে 39 কিউব আপুনি কৰি দিয়ক ইয়াতে 39 তিনিটা পূৰণ কৰি দিয়ক অলপ টাইম লব পূৰণ কৰোতে এটো স্পীডৰ লগত কথা আপুনি যিমান স্পীডত পাৰে জাস্ট নিয়মটো যদি এবাৰ ফলো কৰে এবাৰ নিয়মটো যদি জানিলে তেতিয়া হলে ইজিলি কৰিব পাৰিব ओके तो नौ नौ एकासी एक आहिल याते आठ नौ तीन सत्ताईस अठाईस उन्तीस त्रिश छब्बीस बत्रीस तेतीस चौतीस पैंतीस तरपत नौ तीन सत्ताईस सत दु हाते गल तीन तीन गुण नौ दस एगार एगार एक हाते पास बार दु एक हाते गल तीन चार पाँच और इतने थकिल वन ওৱান ফাইভ টু ওৱান আৰু এটা লগতে কিমান আৰু এটা তিনি 39 দিব লাগিব যিহেতু আমি দুটা কৰোঁতে ইমান পালোঁ আৰু এটা দিব লাগিব নঙে এগুণ ন ডেট মিনছ লাষ্টৰ সংখ্যাটো ন হ'ব আপুনি এইটো গমেই পালে নঙে এগুণ ন লাষ্টৰ সংখ্যাটো ন হ'ব তো ইয়াতে ন কোনটোত আছে এইটোত আছে বাকীকেইটা কৰা দৰকাৰে নাই বাকীখিনি গতিকে আমি গম পালোঁ যে এইটো হ'ব কাৰেক্ট এনচাৰ ডি নম্বৰ অ'কে চ' বুজি পালে এইখন মনত ৰাখিব চেষ্টা কৰিব এই টেবুলখন যদি মনত থাকে তেতিয়াহ'লে আপোনাৰ ইজিলি কিছুমান আমি ওলাব পাৰিম আৰু পেটাৰ্ণ এটা ফলো কৰিব চেষ্টা কৰিব যে নং নাইন কিউব হ'লে নেক্সটটো আপুনি 19 হ'ব বুলি মানে এটা ধাৰণা কৰি ল'ব লৈ পেলাই সেইটো পূৰণ কৰিব চেষ্টা কৰিব যদি পূৰণ কৰোঁতে আপোনাৰ মিলিছে ডেট মিনছ বাকীকেইটাও চেম পেটাৰ্ণে ফলো কৰিব অ'কে ইজিলি আমি এনেকুৱাও কৰিব পাৰোঁ নেক্সটটো কি দিছে নেক্সটটোতো একদম ইজি মুখতে কৰিব পাৰি প্ৰথমটো দিছে 1000 1000টো কিহৰ কিউব হয় তো 10 কিউব হয় দহ তিনিটা পূৰণ কৰিলে 1000 পাওঁ তাৰপিছত আপোনাৰ 8000 দিছে আঠ হাজাৰটো কিহৰ হ'ব বিশ কিউব কৰিলে বিশ তিনিটা পূৰণ কৰিলে 20 কিউব কৰিলে আমি এইটো বা হয়নে ন কৰি চাব পাৰে বিশ দুটা কৰিলে কিমান হ'ব দুই দুগুণ চাৰি ইয়াতে দুটা শূন্য আৰু এবাৰ এটা বিশ পূৰণ কৰক চাৰি দুগুণ আঠ তিনিটা শূন্য তাৰমানে বিশ কিউব কৰিলে ইমান হয় তাৰপিছত 2700 আছে 1000 আছে এইটো 30 কিউব কৰিলে হ'ব এতিয়া এনেও গম পায় তিনি তিনি গুণ নং নং তিনি গুণ 27 তারমানে 20 10 কিউব 20 কিউব এটা প্যাটার্ন ফলো করে গেছে 10 10 করে বাড়ি গেছে হ্যাঁ 10 কিউব 20 কিউব 30 কিউব তারপর তো 40 কিউব হয় 64000 টু 40 কিউব হবো তার মানে নেক্সট হবো আপনার 50 কিউব 50 কিউব হলে কি মানে 5 5 গুণ 25 25 5 গুণ 125 125 আছে এইটো সো দিস ইজ দা কারেক্ট আনসার নেক্সট তিনি নম্বরটো কি দিছে 1331 তারপর তো উলিয়াব লাগে তারপর দিছে 35937 বাকি কেটা আমি পিছত লিখিছো তো 1331 তো কিহৰ কিউব হয় এটো আপুনি নিশ্চয় জানে এটো 11 কিউব হয় হয়নে কারণ আপনার 10 কিউব মানে কি মানে 10 কিউব মানে 1000 আমি পালো তার মানে 1331 তো বেশি ডাঙৰ নহয় তো 11 কিউব কৰি চাওক আপুনি আৰু এনেও 11 কিউব তো মনতে থাকিব লাগে সবৰ এটো ইজি হয় 11 গুণ 121 আৰু এটা 11 পূৰণ কৰিলে আপুনি কিমান পাব 2 1 2 গুণ 2 1 গুণ 1 1 গুণ 1 2 গুণ 2 1 গুণ এইটো আপোনাৰ 3 3 1331 দ্যাট মিনছ এইটো 11 কিউব হ'ব অ'কে এইটো যদি আপোনাৰ 11 কিউব হয় নেক্সট টু কি হ'ব সেইটো দিছে প্ৰশ্নটো অ'কে তো 11 ৰ পিছত আপুনি এইটো যিহেতু থাৰ্ড নাম্বাৰটো বা ইয়াতে যিটো অপশ্যন দিছে অপশ্যনটো অকণমান ডাঙৰ সংখ্যা দিছে নিশ্চয়কৈ আপোনাৰ ওচৰৰ নাম্বাৰ নহয় কিন্তু 12 13 নিশ্চয় নহ'ব কাৰণ এইটো অকণমান ডাঙৰ নাম্বাৰ আছে হয়নে 11 কিউব মানে যিহেতু 1331 তো ডাঙৰ সংখ্যা যিহেতু অপশ্যনত দিয়া আছে আপোনাৰ তো অকণমান ডাঙৰ কৰি চাওক যেনে আপোনাৰ 20 কিউব কৰিলে আমি কিমান পাওঁ 20 কিউব কৰিলে দুই দুগুণ চাৰি দুগুণ আঠ 8000 পাওঁ 8000 পাওঁ হয়নে কিন্তু এইটো যিহেতু 10000 আছে ডেট মিনছ 20ৰ পৰা 22 মানৰ ভিতৰত হ'ব লাগে গতিকে 22 কৰি চাওক আপুনি 22 কৰি চালে হ'ব পাৰে বা 21ও কৰি চাব পাৰে 21 1 গুণ 1 2 গুণ 2 2 গুণ 2 2 দুগুণ 4 2 দুগুণ 4 441 আৰু এটা 21 পূৰণ কৰি দিয়ক 1 গুণ 1 4 গুণ 4 4 গুণ 4 21 কৰিলে নহ'ব যিহেতু ইয়াতে লাষ্টত ওৱান হ'ব এনচাৰটো এইটো কৰিলে ইয়াতে ওৱান নাই চ' 11 কিউবৰ পিছত আপোনাৰ নেক্সট কি আছে অ'কে 22 কৰি চাব পাৰে 22টো হ'ব পাৰে 22 এইটো 22 দুই দুগুণ 4 দুই দুগুণ 4 দুই দুগুণ 4 দুই দুগুণ 4 4 4 8 484 আৰু এটা 22 পূৰণ কৰি দিয়ক তেতিয়া তিনিটা হৈ যাব 4 দুগুণ 8 আৰু দুগুণ 16 6 এক হাতে 4 দুগুণ 8 একে 9 4 দুগুণ 8 আৰু দুগুণ 16 6 এক হাতে যাব 4 দুগুণ 8 একে 9 8 পাছে 8 পাছে 13 14 4 এক হাতে গেল 9 10 16 6
নহয় কেড 10648 তো 10648 এইটো আছে দ্যাট মিন্স আমি ইজিলি গম পালো যে কেনে কলু মই ইয়াতে কেনে কেনে কৰিলো এইটো প্ৰথমটো কৰিছো 11 কিউব এইটো আমি গমে পাইছো হয় না 11 কিউব তো গম পালো যে 11 কিউব মানে 1331 নেক্সট আপুনি কি কৈছে নেক্সট নাম্বারটো উলিয়াব দিছে উলিয়াব যদি দিছে আপুনি অপচনত চাই লওক যে অপচন কি আনসার দিছে অপচনৰ আনসার কেটা আমি গম পাইছো যে অপচন কেটা আপোনাৰ ডাঙৰ সংখ্যা আছে যদি সৰু সংখ্যা থাকিলে তেতিয়া আপুনি ধৰক 12 13 14 এবিলা কৰি চাব পাৰিলে হয় কিন্তু যেহেতু ডাঙৰ সংখ্যা দিছে তাৰ মানে এইটো অকমান ডাঙৰ সংখ্যা আমি লব লাগিব হয়নে তো 11ৰ পিছত আপুনি 20 কিউব কৰি চালে এইটো মুখতে আমি গম পাও যে 20 কিউব কৰিলে তাৰ মানে 20 তিনিটা পূৰণ কৰিব লাগিব তো 2 2 4 4 গুণ 8 তাৰ মানে 8000 হ'ব তো 8000তকৈ বেছি আছে তাৰ মানে 20তকৈ অকমান বেছি হ'ব আপুনি আইডাৰ 21 অৰ 22 কৰি চাব পাৰে তো কৰি চাওঁতে আমি গম পালো যে 22 টো কৰোতে ইমান পালো দ্যাট মিন্স এইটো হ'ব আপোনাৰ তাৰ মানে এইটো যদি 11 হয় নেক্সট টু 22 কিউব হয়নে 22 কিউব তাৰ পিছৰটো আপোনাৰ 33 কিউব হ'ব মানে 11ৰ দুগুণ 11ৰ মানে গুণফলবিলাক হৈছে 11 গুণ 22 11 3 গুণ 33 11 4 গুণ নেক্সট টু 44 কিউব তো এনেকুৱাকে আপোনাৰ আনসারটো ওলাই যাব তো দিস ইজ দা কারেক্ট আনসার তো এনেকুৱা ধৰণৰ কিছুমান প্যাটার্ন কিউবৰ ক্ষেত্ৰত ফলো হয় নেক্সট টু হৰু নাম্বাৰ আছে দাও আমি এটো ইজিলি কৰিব পাৰো 125 টো কিমান হয় 5 কিউব কৰিলে 125 হয় নেক্সট টু আপোনাৰ ওলাব দিছে নেক্সট টু ডিজিট 343 তো আপোনাৰ কিমানৰ হয় 7 কিউব হয়নে 7 কিউব কৰিলে ইমান তাৰ মানে 5ৰ আৰু 7ৰ তাৰছত তো 5 500 বাৰ এটো 8 কিউব হয় তো এটো 6 কিউব হ'ব 5 কিউব 6 কিউব 7 কিউব 8 কিউব এনেকৈ আহিব একদম পুৰা সিৰিয়েলি যাব এটো তো 6 কিউব মানে 216 হয় নেক্সট কোৱেশ্চন 4096 দিছে 4913 5832 নেক্সট টু নাই আৰু 8000 দিছে হয়নে তো ইয়াতে আমি প্ৰথম যিটো ডাঙৰ নাম্বাৰ দিছে ডাঙৰ নাম্বাৰ দিলে যিহেতু আমি নাজানো এইটো কি নাম্বাৰৰ কিউব হ'ব মুখত আমাৰ মুখস্থ নাই বা ডাঙৰ নাম্বাৰ দিলে অকণমান দিগদাৰ হয় এইটো আপুনি চুটি আগত মই প্ৰথম যিটো কৰিলোঁ চুটি হৰণ মেথড ইউজ কৰি পেলাই এইটো আপুনি হৰণ কৰি চাব পাৰে হয়নে কেনেকৈ কৰে সেইটো আপোনালোকে নিশ্চয় জানে সেনেকুৱাকৈ দুইৰে কৰি চাওঁ সেইটো চুটি হৰণ পদ্ধতিৰে 2 2 গুণ 4 2 0 গুণ 0 2 4 গুণ 8 এক আহিল ইয়াতে 16 হ'ব 2 8 গুণ 16 2 10 গুণ 20 2 2 গুণ 4 2 4 গুণ 8 2 5 গুণ 10 2 1 গুণ 2 2 2 গুণ 4 2 2 গুণ 4 এক আহিল 2 5 গুণ 10 এক আহিল ইয়াতে 2 6 গুণ 12 2 1 গুণ 2 2 2 গুণ 4 এক আহিল 2 8 গুণ 16 2 6 গুণ 12 2 4 গুণ 8 2 3 গুণ 6 2 2 গুণ 4 2 8 গুণ 2 16 2 গুণ 32 2 8 গুণ 16 2 4 গুণ 8 2 2 গুণ 4 হয় তো অকণমান দীঘল হ'ল তো কিউব কেনেকৈ উলিয়াব তিনিটা তিনিটা নাম্বাৰ লৈ পেলাই আমি কৰিব লাগিব চ' এই তিনিটা নাম্বাৰটো ল'লোঁ এটা জোৰ পালোঁ তিনিটা ল'লোঁ এটা জোৰ পালোঁ এই তিনিটা ল'লোঁ এটা জোৰ পালোঁ আৰু এই তিনিটা ল'লোঁ এটা জোৰ পালোঁ তাৰমানে ইয়াতে কেইটা জোৰ ওলাইছে 2 এটা 2টা 3টা আৰু এইফালে এটা 4টা 2 2 গুণ 4 4 2 গুণ 8 8 গুণ 16 তাৰমানে 16 কিউব কৰিলে এইটো পোৱা যায় 16 কিউব কৰোতে আমি পালো 4096 হয় আৰু তাৰে পিছৰ নাম্বাৰটো চাওঁ যিহেতু এইটো বেছি ডাঙৰ নহয় 4096ৰ পিছতে 4913 আছে দেট মিনছ ডেফিনেটলি এইটো 16ৰ পিছৰ নাম্বাৰটোৱে হ'ব 17 কিউব হ'ব হয়নে তাৰপিছতটো কাৰণ আপুনি কৰি চাব পাৰে কৰি চালে আনসারটো এইটোৱে পাব 17 কিউব যিহেতু বেছি ডাঙৰ নহয় আমি মুখতে গম পাওঁ যে এইটো 17 কিউব হ'ব নেক্সটটো আপোনাৰ 18 কিউব হ'ব তাৰপিছতটো 19 কিউব হ'ব তাৰপিছতটো 20 কিউব আৰু এইটো মুখতে আপুনি লাষ্টৰটো চালে গম পাব যে এইটো 20 কিউব হয় 20 কিউব মানে আগৰটো 19 কিউবে হ'ব যিহেতু আগ এইটো 18 কিউব আপুনি কৰি চাব পাৰে কিন্তু এইটো মুখত যিহেতু ওলাই মই সেইকাৰণে কৰি দিয়া নাই আৰু 19 কিউব চ' 19 কিউবৰ কিউব কৰিলে 19 আপুনি তিনিটা পূৰণ কৰি চালে আনচাৰ পাব 6589 হয় চ' দিছ ইজ দ্য কাৰেক্ট এনচাৰ এনেকুৱা ধৰণে আমি চুটি হৰণ পদ্ধতিৰেও কৰিব পাৰোঁ বা এটা পেটাৰ্ণ এটা ফ'ল' কৰিব পাৰোঁ চিৰিজ এটা তো এনেকুৱা ধৰণে আমি কৰিব পাৰোঁ গতিকে আপোনালোকে এনেকুৱা এক্সাম্পল কিছুমান ল'ব পাৰে এক্সাম্পল লৈ পেলাই চল্ভ কৰিব চেষ্টা কৰিব কিছুমান চল্ভ কৰিলে আপুনি কেইটামান চল্ভ কৰাৰ পিছত 10-20টা যেতিয়া চল্ভ কৰিব এনেও অট'মেটিক আপোনাৰ আহি যাব বস্তুখিনি গতিকে আশা কৰিছোঁ আপোনালোকে বস্তুখিনি বুজি পাইছে নেক্সট পেটাৰ্ণ নেক্সট আমি
নাম্বাৰ ছিৰিজৰ নেক্সট পাৰ্টটো আমি নেক্সট ক্লাছত কৰিম। গতিকে এই দুটা পাৰ্ট চাই আপোনালোকে কেনে পালে প্ৰথমটো আৰু ছেকেণ্ডটো, প্লিজ কমেণ্ট ছেকশ্যনত জনাব। কমেণ্ট ছেকশ্যন মোক কমেণ্ট কৰি জনাইছে বহুতে ভাল পোৱা বুলি, যে এই আজিৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এডুকেশ্যন ফৰ ইউ লগত থকা নটিফিকেশ্যন বেলটো প্ৰেছ কৰিবলৈ নাপাহৰিব। থেংক ইউ এণ্ড হেভ এ নাইচ ডে।